1629 চনৰ 5 আগষ্ট দিনটোতে আলাবৈৰামৰ নামৰ ঠাইখনত মোগলৰ বিৰুদ্ধে যুঁজ দি 10,000 আহোম সেনাই আত্মবলিদান দিছিলে, প্ৰাণ আহুতি দিছিলে দেশ তথা জাতিৰ ৰক্ষাৰ স্বাৰ্থত। আৰু সেই 10,000 আহোম সেনা কুঁৱৰী আজি শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰৰ চৌহদত এয়া আত্মবলিদান দিৱস ৰূপে আজি উদযাপন কৰিছে। আহোম সেনাৰ উদ্যোগত এয়া ইতিহাস প্ৰসিদ্ধ আলাবৈ ৰণত দেশ মাতৃৰ বাবে যি যিসকলে প্ৰাণ বিসৰ্জন দিছিলে, প্ৰাণ আহুতি দিছিলে, সেই বীৰ সৈনিকসকলক সেনাসকলক সোঁৱৰি স্মৰণ কৰি এই ধৰণে আজি উদযাপন কৰা হৈছে। এয়া হৈছে সেই বীৰসকলক স্মৃতিচাৰণ কৰিছে, তেওঁলোকক সোঁৱৰিছে। মই উদ্যোক্তাসকলো আছে, তেওঁৰ পৰা জানিব বিচাৰিম। অংকুৰণ ফুকন আছে, আচলতে দেখিছে এইটো হৈছে আমাৰ যি সকলো জাতি জনগোষ্ঠীক সামৰি আজি আমি ধৰ্মীয় পৰম্পৰাই আছিলে সেই মৃতকসকলক আমি তৰ্পণ কৰিছোঁ। আমি এটা কথাই জনাব বিচাৰিছোঁ যে 1669 চনৰ যি আলাবৈ ৰণ আছিলে, সেই ৰণত কেৱল টাই আহোম বুলিও মানুহসকলেই আছিলে, মৃত্যুবৰণ কৰা নাছিলে। সেই সময়ত অসম ভূখণ্ডত বসবাস কৰা সকলো আহোম প্ৰশাসনৰ অন্তৰ্গত সকলো জাতি জনগোষ্ঠীৰ মানুহে একত্ৰিতভাৱে আছিলে, এই ৰণখন যুঁজিছিলে, যাৰ যোগেদি আমি মোগলৰ বিৰুদ্ধে জয়লাভ কৰিবলৈ সক্ষম হৈছিলোঁ শৰাইঘাট ৰণত। গতিকে একেই ধৰ্মীয় বিশ্বাস আৰু পৰম্পৰা আজিৰ তাৰিখত আমি ইয়াতে তৰ্পণ অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। আৰু ইতিমধ্যেই যে সেই প্ৰাণ আহুতি দিয়া মোগলৰ বিৰুদ্ধে যুঁজি যিসকলে প্ৰাণ আহুতিছিল তেওঁলোকক গাৰ্ড অফ অনাৰো তেওঁলোকে ইয়াত দিয়াৰ ব্যৱস্থা কৰিছে। মই দেখুৱাইছোঁ ইয়াত পূজা পাতল তেওঁলোকে চলি আছে, স্মৃতিচাৰণ অনুষ্ঠান যিসকলে প্ৰাণ আহুতি দিছিলে তেওঁলোকক সোঁৱৰিছে। মই আৰু ধন্যবাদ জনাইছোঁ আজি আহোম সেনাৰ উদ্যোগত এই তলাতল ঘৰ প্ৰাংগণত আলাবৈ ৰণৰ 10,000 সৈনিকে একেলগে প্ৰাণ আহুতি দিছিলে। তেওঁলোকৰ স্মৃতি আজি সকলোৱে একত্ৰিত হৈ একেলগে একেখন মঞ্চতে সকলোৱে তেওঁলোকৰ বীৰসকলক শ্ৰদ্ধা জনাইছে। আমি আশা ৰাখিম আজি এই মঞ্চৰ পৰাই অসমখন একত্ৰিত হৈ ভৱিষ্যতে উন্নতি দেশত আগবাঢ়ি যাওক। আৰু সেই বীৰ বীৰাংগনাসকলে যিসকলে দেশৰ কাৰণে প্ৰাণ আহুতি দিলে তেওঁলোক য'তেই আছে নৱপ্ৰজন্মক তথা অসমবাসীক শক্তি দিয়ক, ভৱিষ্যতে অসমখন আগুৱাই যাবলৈ তেওঁলোকে তাৰ পৰা আশীৰ্বাদ য'ত আছে তাৰ পৰা আশীৰ্বাদ দিয়ক। আমি আজি এই পবিত্ৰ মঞ্চত চাম্পুনকৰ ৰিক্ষণ পাতিছোঁ। প্ৰথম হৈছে প্ৰথম আসনখন দিয়া হৈছে জানচাই হোং, তাৰপিছতে ফানু লেংডন যাক কয় চুপ্ৰিম পাৱাৰ অফ দি হেভেন, তাৰপিছতে হৈছে জাচিংফা, তৃতীয়খন আসন জাচিংফা দিয়া হৈছে। ইয়াৰ তেওঁলোকক আমি প্ৰাৰ্থনা জনাইছোঁ আৰু সকলোকে আশীৰ্বাদ কৰক জাতিটো আগুৱাই যাওক। হয়, এই ধৰণেই আচলতে এই সেই সময়ত প্ৰাণ বিসৰ্জন যে মোগলৰ বিৰুদ্ধে যুঁজ দি দেশ জাতিৰ স্বাৰ্থত প্ৰাণ আহুতি দিয়াসকলক এই ধৰণেই আজি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হৈছে। মই দেখুৱাইছোঁ কমনি নিজ ভকত আৰু সকলো জাতি ধৰ্মাৱলম্বী লোক এই অনুষ্ঠানত উপস্থিত আছেহি। এয়া মই দেখুৱাইছোঁ যে ইয়াত কাৰ্বি ইছলাম ধৰ্মীয় লোকসকল, সেইদৰে মিচিং, বিভিন্ন জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে আজি এই অনুষ্ঠানত উপস্থিত হৈ এই স্মৃতিচাৰণ যে স্মৃতিচাৰণ অনুষ্ঠানত উপস্থিত আছে আৰু আত্ম যি বলিদান দিৱস ইয়াৰ প্ৰতিটো কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে সকলোৱে আৰু শ্ৰদ্ধাৰে সোঁৱৰিছে সেই 1669 চনত প্ৰাণ আহুতি দিয়া বীৰ যোদ্ধাসকলক।